আজি যি হ'ব লাগিছে তেনেকুৱা একোৱেই নহ'ল। ভাবিছোঁ নহয় গগনৰ ওচৰলৈ গৈ ধুনীয়াকৈ তাক বুৰ্বক বনাম, কিন্তু দেৱী কাটনিয়ে মোৰ প্লেন ফ্লপ কৰি দিলে। তাই অহাৰ কাৰণে সকলোখিনি মেলি হৈ গ'ল। তাই নহা হ'লে গগনে ধুনীয়াকৈ পেপাৰখনত চাইন কৰি দিলে হয়। বহুত খং উঠিছে দেৱিকাৰ ওপৰত। দেৱিকাজনীও কম নহয়, মই গগনকহে ভয় খাবলৈ গৈছিলোঁ, দেৱিকাই আকৌ মোক ভয় খুৱাই পঠাই দিলে। তাইক মই গগনৰ লগত ইমান ধুনীয়াকৈ চিনাকি কৰাই দিছিলোঁ, এতিয়া আকৌ মোৰ আগতে তাই ইমান ডাঙৰ ডাঙৰ কথা ক'বলৈ আহিছে। আপুনি কি কৈছিলে মোৰ আগত? গগনক তাইক বহুত বেছি ভাল পায় আৰু কেইদিনমানৰ পিছত গগনৰ লগত তাই বিয়াও হ'ব। এইবোৰ কথা ক'বলৈ তাইৰ লাজ লাগিব লাগিছিল। মই গগনৰ লগত তাইক চিনাকি কৰাই নিদিয়া হ'লে তাইতো আজিলৈকে ঘৰতে থাকিবলগীয়া হ'ল হয়। তাই আকৌ এইবোৰ বুজিয়েই নাপায় নহয়। গগন মোৰহে বয়ফ্ৰেণ্ড আছিল, মই তাক বহুত বেছি ভাল পাইছিলোঁ, কিন্তু দেৱিকাৰ কাৰণে গগনে মোক ৰিজেক্ট কৰিলে। দেৱিকাৰ সুখ কেতিয়াও নহয়, তাইৰ কাৰণে মই গগনক হেৰুৱাব লগা হ'ল। বহুত খং উঠিছে দেই তাইৰ ওপৰত। এইটো আকৌ কোন হয়? মইতো চিনি পোৱা নাই, কেনেকৈনো চিনি পাম? মুখখন ঢাকি লৈছে দেখোন। ঐ কোন হয় তুমি? ইয়াৰ কিয় আহিছা আৰু ঘৰৰ ভিতৰত আহিব তোমাৰ কেনেকুৱা হৈ গ'ল? পাপা পাপা এইফালে আহিবাচোন, চোৱা এই কোন আহিছে, ডাইৰেক্ট ঘৰৰ ভিতৰলৈ সোমাই আহিছে। চোৰ হয় হ'বলা, এতিয়া পইচা মাতিব লাগিব আমাৰ ঘৰলৈ। হেল্ল' জিম্পি, তুমি মোক সঁচাকৈ চিনি পোৱা নাই নেকি? মই কিন্তু তোমাক চিনি পাইছোঁ জিম্পি, মই অচিনাকি কোনো নহয়, তুমি মোক ভালকৈ চিনি পোৱা, তোমাক মানিব লাগিব দেই। অলপ কথাতেই ইমান ডাঙৰকৈ চিঞৰি দিয়া, মানুহেতো সঁচাকৈ ভয় খাব। আৰু মই যে ইয়ালৈ চুৰ কৰিবলৈ অহা নাই দেই, তোমাক লগ কৰিবলৈহে আহিছোঁ। চাব বিচাৰিছা নেকি মই কোন হয়? ছাৰপ্ৰাইজ, মই প্ৰিন্স। তুমি হঠাৎতে আমাৰ ঘৰলৈ আহিলা যে, মইতো সঁচাকৈ চিনি পোৱা নাছিলোঁ, সেইটো কাৰণেতো চিঞৰ বাখৰ কৰিছিলোঁ। যে নহওক, তুমি আমাৰ ঘৰলৈ আহিবা বুলি মই কোৱা নাছিলা কিয়? মই তোমাক লগ কৰিবলৈ আহিছোঁ, ঘৰতে বোৰ হৈ আছিলোঁ, ভাবিলোঁ তোমাৰ ওচৰলৈকে আহোঁ, অলপ সময় ভালকৈ লগ কৰিব পাৰিম। এইটো লোৱা, মই তোমাৰ কাৰণে বুকে লৈ আহিছিলোঁ। মই এটা কথা ভাবিছোঁ, তুমি যদি এতিয়া ফ্ৰী হৈ আছা তেতিয়াহ'লেতো আমি শ্বপিং কৰিবলৈ যাব পাৰিম, যাবা নেকি? ব'লা গৈ আহোঁগৈ, বহুত ভাল লাগিব। আমি তেতিয়াকৈ আহোঁতে নহ'লে যোৱাই নাই নহয়। আজি ময়ো ফ্ৰী আছোঁ, তুমিও ফ্ৰী আছা, সঁচাকৈ শ্বপিং কৰিবলৈ গ'লে বহুত বেছি ভাল লাগিব। তুমি আজি মোৰ লগত শ্বপিং কৰিবলৈ যাম বুলি কৈছা? প্ৰিন্সে ইমান ধুনীয়াকৈ শ্বপিং কৰিবলৈ লগ ধৰিছে মোক, মই যদি নাযাওঁ বুলি কওঁ তেতিয়াতো বহুত বেয়া পাব, আৰু মই নাযাওঁ বুলিনো কিয় ক'ম? মইতো ভালেই পাওঁ শ্বপিং কৰিবলৈ লৈ যাম বুলি কৈছে। বহুত দিন হৈ গ'ল শ্বপিং কৰিবলৈ যোৱাই নাই নহয়, আৰু আমাৰ অৱস্থাটো আগলৈ এতিয়া হৈ থকাও নাই যে মই সদায় শ্বপিং কৰিবলৈ যাব পাৰিম। এতিয়া যিহেতু প্ৰিন্সে মোক লগ ধৰিছে, নিজৰ কাৰণে কেনেকৈ থাকোঁ? আজি মই বহুত কিবা কিবি লৈ আহিম, আৰু সেই কিবা কিবি খাই আহিবও লাগিব দেই, তেতিয়াহে বহুত বেছি ভাল লাগিব। আৰু প্ৰিন্স, তুমি সঁচাকৈ যাবা নেকি শ্বপিং কৰিবলৈ? মইতো ফ্ৰী হৈয়ে আছোঁ, ভালেই দিয়ে তেতিয়াহ'লে, আমি আজি ধুনীয়াকৈ এনজয় কৰি আহিম। কিন্তু মইতো এতিয়ালৈকে ৰেডিয়ে হোৱা নাই দেখোন, তুমি অলপ সময় বহিব লাগিব নহয়, মই ৰেডি হৈ লওঁগৈ দেই, তাৰপিছত একেলগে ওলাই যাম। থেংক ইউ প্ৰিন্স, তুমি যে মোক শ্বপিং কৰিবলৈ লগ ধৰিছা, মইতো বহুত এক্সাইটেড হৈ আছোঁ তোমাৰ লগত যাবলৈ। ৰ'বা দেই, মই এতিয়াই ৰেডি হৈ আহোঁগৈ। জিম্পি, আজিকালি শ্বপিং কৰি বহুত ভাল লাগিল দেই, আমি আকৌ কেতিয়াবা আহিম এনেকৈ, তেতিয়াহে ভাল লাগিব, ধুনীয়াকৈ এনজয় কৰিব পাৰিম। এতিয়া ঘৰলৈ যাম বুলি ভাবিছানে? এতিয়াই নাযাওঁ নহ'লে, আৰু অলপ সময় ফুৰি লওঁ, তোমাৰ লগত সদায় আহিবলৈও সময় নাপাওঁ নহয়, আজি ফাৰ্ষ্ট টাইম এনেকৈ তোমাৰ লগত ওলাই আহিছোঁ। মই কিন্তু কেতিয়াও কাৰো লগতে এনেকৈ গৈ পোৱা নাই, যিয়ে নহওক আমি যেতিয়াই ফ্ৰী হওঁ তেতিয়াই এনেকৈ ফুৰিবলৈ আহিম। মইতো ভালেই পাওঁ, কাৰণ ঘৰত সোমাই থাকিলে বহুত আমনি লাগে। যিয়ে নহওক, মই তোমাক থেংক ইউ ক'বলৈ বিচাৰিছোঁ, কাৰণ তুমি ইমান ধুনীয়াকৈ মোক শ্বপিং কৰাবলৈ লৈ আহিলা, মোৰ আজি বহুত বেছি ভাল লাগিল। প্ৰিন্স, আমি এতিয়াই ঘৰলৈ নাযাওঁ, অলপ দেৰিকৈ যাম, আমিতো এতিয়ালৈকে একো খোৱাই নাই, ব'লা কিবা এটা খাই লওঁগৈ, মোৰ যে কফি খাবলৈ বহুত মন গৈছে, ব'লা ইয়াতে খাই লওঁগৈ, তাৰপিছত অলপ সময় বহি কথা পাতিম।
তাৰপিছত ঘৰলৈ যামগৈ। প্ৰিন্স, থেংক ইউ দেই, তুমি যে বহুত ভাল হয়, তুমি বহুত বেছি কেয়াৰ লোৱা মোৰ, মই সঁচাকৈ হেপ্পী আছো তোমাৰ লগত। ডিম্পি ৰ'বাচোন, তোমাৰ জোতাৰ লেঞ্চডাল খোল খাই গ'ল, চাওঁ মই ঠিক কৰি দিওঁ, ৰ'বা দেই। মইতো দেখাই পোৱা নাছিলোঁ, নহ'লেতো মই নিজে ঠিক কৰি ল'লোঁ হয়। তুমিও যাওঁ দেই, মই ইমানকৈ কেয়াৰ ল'ব নালাগে নহয়। ৱাও, ফ্ৰেণ্ডছ সঁচাকৈ বহুত কেয়াৰিং হয় দেই, সি ইমান ভাল ল'ৰা, মই যে সঁচাকৈ বিয়াৰ পিছত বহুত হেপ্পী হ'ব পাৰিম। পাপাইতো সেইটো কাৰণে ফ্ৰেণ্ডছক ইমান ধুনীয়াকৈ একচেপ্ট কৰিছে। মইতো এনেকুৱা এজন লাইফ পাৰ্টনাৰ বিচাৰি আছিলোঁ, আৰু প্ৰিন্সৰ দেখি এনেকুৱা লাগিছে যেনি মোক সকলো কথাই শুনিব, মই যি কওঁ তাকেই কৰিব। ৱাও, মই বহুত লাকি, এতিয়া সোনকালে যদি প্ৰিন্সৰ লগত বিয়াখন হৈ যায় তেতিয়াতো পাপা আৰু মা আৰু বেছি ভাল পাব। সঁচাকৈ প্ৰিন্স বহুত ভাল ল'ৰা হয়। প্ৰিন্স হ'ব দিয়া, আৰু একো কৰিব নালাগে, কিবি কিয় কৰিব লাগে তেনেকৈ কোৱাচোন, মই নিজে ঠিক কৰি ল'ব পাৰিম। হ'ব দিয়া, মানুহে দেখিব নহয়, বোলা বোলা আমি কফি খাই লওঁগৈ। বিহু ৰাখি চোৱাচোন, এয়া ডিম্পী নহয় জানো, এইটো আকৌ তাইৰ লগত কোন হয়, তাইৰ নিউ বয়ফ্ৰেণ্ড নেকি? বয়ফ্ৰেণ্ডেই হ'ব, নহ'লেতো এনেকৈ নাথাকে নহয়। তাইক কিন্তু মানিব লাগিব দেই, গগনৰ লগত ব্ৰেকআপ হোৱাৰ পিছত দীপকৰ লগত ৰিলেশ্যনশ্বিপত আহিল, এতিয়া আকৌ এই ল'ৰাটোৰ লগত ৰিলেশ্যনশ্বিপত আছে। যিয়েই নহওক, ইয়াক কিন্তু আগতে মই কেতিয়াও দেখা নাই দেই। ই দেখোন প্ৰিন্স হয়। ৰাখি, ৰঞ্জন, তোমালোকে সঁচাকৈ চিনি পোৱা নাই নেকি? ই যে লণ্ডনৰ বিজনেছমেন হয়, অংগদৰ ল'ৰা। অ' মাই গড, ই জিম্পীৰ বয়ফ্ৰেণ্ড হয়। এই ল'ৰাজনকতো আমি নিউজত দেখিয়ে থাকোঁ, বহুত ডাঙৰ বিজনেচমেন হয়, জিম্পীক মানিব লাগিব দেই, ইমান ভাল ল'ৰা এজনক বয়ফ্ৰেণ্ড হিচাপত পাইছে। অঁ ঠিকেইতো, মোৰ এতিয়া মনত পৰিছে, পেপাৰে পত্ৰ এই ল'ৰাজনক আমি দেখিয়ে থাকোঁ, বহুত ডাঙৰ বিজনেচমেন হয়, জিম্পীৰ চইচবোৰ কেনেকুৱা আমিতো চবেই জানো। ভালেই দিয়া, তাই ফাইনেলি বিয়াখন হ'ব আৰু। অঁ, তাইৰ বিয়া এই ল'ৰাজনৰ লগতে হ'ব বুলি শুনিছিলোঁ। শুনাচোন, আজিকালি জিম্পীয়ে কুইনক একো কথা নকয় নেকি? শুনিছোঁ, একো গমেই নাপাওঁ, জিম্পী আৰু কুইন বেষ্ট ফ্ৰেণ্ড নহয় জানো? কুইনেও আজিকালি জিম্পী বেয়া পোৱা হ'ল, তাইৰ কাণ্ডবোৰ এনেকুৱা, কুইনেও ভাল পাব কোৱাচোন, তাই আকৌ কুইনৰ লগতো কাজিয়া কৰি থাকে নহয়, কুইনে কিন্তু এইবোৰ একেবাৰে ভাল নাপায় দেই, তাই ছোৱালীজনী অলপ বেলেগ ধৰণৰ, আৰু তাই গম পোৱা হ'লে আমাকতো ক'লেই হয় কথাবোৰ, তাই গম নাপায় চাগে জিম্পীৰ যিহেতু নিউ বয়ফ্ৰেণ্ড আছে, আমি তাই কথাটো কৈ দিব লাগিব। জিম্পী সদায় সলনি হ'ব বুলি ভাবোঁ, কেতিয়াও সলনিয়ে নহয়, তাই সঁচাকৈ তেনেকুৱাই থাকিব দেই, কেতিয়াবা তাই বহুত বেয়াকৈ পস্তাব লাগিব, কাৰণ আমিতো তাইৰ লগত ভালকৈয়ে কথা পাতোঁ, ভালকৈ ফ্ৰেণ্ডশ্বিপটো ৰাখিছিলোঁ, তাই আকৌ সদায় একেই কৰে আমাৰ লগত, সেইটো কাৰণে তাইক আজিকালি ভাল নলগা হ'ল। হ'ব দিয়া, তাইৰ লাইফ হয়, তাই যি কৰে কৰি থাকক, আমিনো ক'বলৈ কোন হয়, আমি আকৌ কিবা ক'বলৈ গ'লেও কথাটো বেয়াহে হ'ব, বোলা আমি ঘৰলৈ গৈ থাকোঁ। ৰাখি, আহিলা, মই তোমাক এইমাত্ৰ ফোন কৰিবলৈ লৈছিলোঁ। ৰাখি, তুমি ঘৰতে থাকিবাচোন মোৰ লগত, তুমি ঘৰতে থাকিলে মোৰ একেবাৰে ভাল নালাগে, বহুত মিছ কৰোঁ তোমাক, তুমিতো একো বুজিয়েই নাপাওঁ। হয় নেকি, মই তোমাক বুজি নাপাওঁ, তেতিয়াহ'লে কোনে বুজি পায় কোৱাচোন। হ'ব দিয়া, এতিয়া আৰু মন বেয়া কৰি থাকিব নালাগে, মই আহিলোঁ নহয়, আৰু সদায়তো মই বজাৰলৈ নাযাওঁ, আজি ৰঞ্জন আৰু পিহিয়ে লগ ধৰিছিলোঁ বুলিহে গ'লোঁ। হ'ব দিয়া, আকৌ কেতিয়াবা ওলাই গ'লে তোমাৰ লগতেই যাম, তুমি আকৌ তেনেকৈ ফ্ৰীয়ে নাথাকা নহয়, তুমিতো মোতকৈও বেছি ব্যস্ত হৈ থাকা, সেইটো কাৰণেতো আমি ক'লৈকো যাব নোৱাৰোঁ। হ'ব দিয়া, বাদ দিয়া এইবোৰ, শুনাচোন, মই আজি তোমাৰ কাৰণে কিবা এটা লৈ আহিছোঁ, ৰ'বা দেখুৱাইছোঁ, এইটো চোৱাচোন কেনেকুৱা লাগিছে, এইটো তোমাৰ ফেভৰেট কালাৰ নহয় জানো, তুমি আকৌ এনেকুৱা টি শ্বাৰ্ট বহুত বেছি ভাল পোৱা, সেইটো কাৰণে তোমাৰ কাৰণে আজি লৈ আহিলোঁ, পিন্ধি চোৱাচোন, তেতিয়াহে গম পাবা জোখত হৈছেগৈ নাই। দেখোন বহি,
একো খবৰ ইয়াক আহিছে যে দেৱিকা ভাল নে তোমাৰ আহ বহাহি আজি বৰ ভাল লাগিছে দেই ইমানটো ভালেই হ'ল তহঁতে আজি ইয়ালৈ আহিছ অকলে অকলে বহুত আমনি লাগে অ' এটা আহিছ যেতিয়া তোৰ লগতে অলপ সময় কথা পাতিব পাৰিম দেৱিকা আহা ইয়াতে বহা খুৰী ভালনে আপোনাৰ ভালেই কৰিলে আমাৰ ঘৰলৈ আহিল মায়েও আপোনালোকৰ কথা কৈয়ে আছিল দেৱিকা বহা আকৌ কিয় থিয় হৈ আছা ৱাও দেৱিকা কাজি ইমান ধুনীয়া লাগিছে ভালেই পাইছোঁ মই আমাৰ ঘৰলৈ আহিছে আজি ভালকৈ বহুত সময় কথা পাতিব পাৰিম সকলো কথাই কৈছে মোৰ আকৌ আজিহে মনটো ভাল লাগিছে ইমান দিনৰ পৰা আশা কৰি আছিলোঁ তোমাক লৈ এতিয়া আৰু আশা কৰি থকাৰ দৰকাৰ নাই বাৰু যিয়েই নহওক এতিয়া পিছে কি কৰিম বুলি ভাবিছা বিয়াখনৰ ডেটটো সোনকালে ফিক্স হ'ব লাগিছিল এতিয়া তুমি সন্মতি দিলেহে আমি আগবাঢ়িব পাৰিম বিয়াখন সোনকালেই হৈ গ'লে আমাৰেই ভাল লাগিব জানো পায় নে কি কৈছে কি ভাবিছে একো বেয়া কোৱা নাই কোনো দেখোন একোৱেই নকয় গগন তুমি এতিয়া কি কৰিম বুলি ভাবিছা কোৱা আকৌ এনেকৈ মনে মনে থাকিলেও নহ'ব নহয় দেৱিকায়ো একো নকয় তুমিও একো নকোৱা তেনেকুৱা হ'লে কেনেকৈ হ'ব বিয়াখন সোনকালেই হ'ব লাগিব মইতো যিমান সোনকালে বিয়াখন হয় সিমানেই ভাল পাম সোনকালে আজৰি হ'ব পাৰিম এতিয়া আকৌ তোমালোকে যদি বিয়াৰ কথা একো ভবাই নাই তেতিয়াহ'লেতো এনেকৈয়ে থাকিব লাগিব চিন্তা কৰিব নালাগে আমাৰ বিয়াখন সোনকালেই হ'ব মই এইকেইদিন অলপ ব্যস্ত হৈ আছোঁ কামবোৰৰ পৰা আজৰি হ'ব পাৰিলেই কথাবোৰ ভালকৈ চিন্তা কৰিম আপোনালোকে বহক দেই অঁ লাগিবাগৈ এইখন তোমাৰ নিজৰে ঘৰ হয় বিয়াৰ পিছততো এনেও কাম কৰিবই লাগিব যোৱা আজি ভালকৈ চাই লোৱাগৈ ক'ত কেনেকৈ বস্তুবোৰ থৈ দিয়া হৈছে তুমি আকৌ বেয়া নাপাবা দেই মইতো কথাবোৰ তেনেকৈয়ে কওঁ আৰু নিজৰ ঘৰত কাম কৰাটো একো লাজৰ কথাও নহয় নে কি কৈছা নেকি যোৱা যোৱা দেৱিকা দোকান আৰু তুমি আজি চাহ বনোৱা কৈছোঁ ধুনীয়াকৈ তোমাৰ মা আৰু মই খাম আকৌ কি হ'ল দেৱিকা লাজ কৰিছা লাজ কৰিবলৈনো কি আছে এতিয়াতো তুমিও মোক ভাল পাওঁ বুলি কৈ দিলা আৰু এইখন ঘৰ তোমাৰ নিজৰ ঘৰ হয় বিয়াৰ পিছততো তুমি সকলো কামেই কৰিব লাগিব দেৱিকা মই তোমাৰ লগত কিমান সুখত আছোঁ বুজাব নোৱাৰোঁ থেংক ইউ তুমি মোক যে ভাল পোৱা দেৱিকা তুমি কেতিয়াও মোৰ পৰা একো কথাই লুকুৱাব নালাগে কিবা যদি প্ৰব্লেম হয় মোৰ লগত সকলো কথা শ্বেয়াৰ কৰিবা মই তোমাক বহুত বেছি ভাল পাওঁ কেতিয়াও হেৰুৱ নিবিচাৰোঁ গতিকে মই তোমাক সদায় হেল্প কৰিম আজি তুমি ভাবিছিলানে আমাৰ ঘৰলৈ আহি এনেকৈ কাম কৰিব লাগিব মাৰ কথাচোন জানাই আমাৰ মা তেনেকুৱাই তোমাক বহুত ভাল পায় আৰু সেইটো কাৰণেই মায়ে তোমাক এনেকৈ কিচেনলৈ পঠাই দিলে তোমাৰ কথাটো মায়ে সদায় কৈ থাকে মোৰ আগত আৰু খালি মই যেতিয়া মাক ক'লোঁ নহয় যে তুমি মোক ভাল পাওঁ বুলি ক'লা মা ইমান বেছি ফূৰ্তি হৈছে কি ক'বা আৰু তোমাক লৈ বহুত আশা কৰি আছিল সঁচাকৈ আৰু সেই আশা পূৰণ হ'ল থেংক ইউ দেৱিকা আজি তোমাৰ কাৰণে আমি সকলো সুখত আছোঁ হ'ব দিয়া হ'ব দিয়া এতিয়া আৰু সেইবোৰ কথা কৈ থাকিব নালাগে মই তোমাক ভাল পাওঁ বুলি গম পালে যেতিয়া একেটা কথাকেনো কিয় ৰিপিট কৰি থাকিব লাগে কোৱাচোন মই লাজ পাওঁ আৰু আমি এনেকুৱা কথা কৈ থাকিলে আজি চাহ খোৱাই নহ'ব ব'লা সোনকালে কামবোৰ কৰি লওঁ আৰু মই একো বেয়া পোৱা নাই তোমাৰ মায়ে বহুত বেছি ভাল পায় মোক সেইটো কথাই বহুত ভাল লাগে গগন তুমি কিচেনৰ কামো কৰা মই কিন্তু ভবা নাছিলোঁ দেই আজিহে গম পাইছোঁ ভালেই দিয়া বিয়াৰ পিছত তুমি সদায় মোক হেল্প কৰিব লাগিব